নমস্কাৰ মই সত্যজিতে আমাৰ এই ভিলেজ বয় কুকিং হাব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ এটা অতি টেষ্টি সুস্বাদ অসমীয়া পৰম্পৰাগত খাদ্য ভাপত দিয়া মাছৰ ৰন্ধন প্ৰক্ৰিয়া লৈ আহিছোঁ। তো ইয়াৰ বাবে আমাৰ প্ৰয়োজনীয় মা মছলা সামগ্ৰী কি লাগিব সেইখিনি পোনপ্ৰথমে চাই লওঁ আহক। ইয়াৰ বাবে আমাৰ প্ৰয়োজন হ'ব অলপমান নিমখ, জালুকৰ গুড়ি, হালধি পাউডাৰ আৰু জিৰা পাউডাৰ আৰু কাশ্মীৰ মিৰ্চ পাউডাৰ এণ্ড কৰিয়াণ্ডাৰ পাউডাৰ মানে ধনিয়া পাউডাৰ লাগিব। দুটামান কেঁচা জলকীয়া, ধনিয়া আৰু বিলাহী আৰু নহৰু, আদা আৰু পিঁয়াজ। মই মাছখিনি ভালদৰে নিমখ দি ধুই এটা পাত্ৰত লৈ লৈছোঁ। তাৰপাছত ইয়াত সমূহ মছলাখিনি আৰু যিখিনি ভেজিটেবল আছিল সেইখিনি ইয়াত মিহলাই দিছোঁ। মাছটো আপোনালোকে ৰৌ মাছ বা অন্য মাছো ল'ব পাৰে, কোনো কথা নাই। যাৰ যি পচন্দ সেইটো মাছেই ল'ব পাৰে। এনেদৰে সমূহ ইনগ্ৰেডিয়েণ্টছবিলাক দিয়াৰ পাছত মই ভালদৰে মিহলাই দিছোঁ। প্ৰপাৰলি মিহলাব যাতে মাছখিনিৰ লগত গোটেই মছলাটো লাগি যায়। ইয়াৰ পাছত মই অলপমান নেমু চেপি দিছোঁ ইয়াতে, যাতে টেষ্টটো অলপ বেলেগ ধৰণৰ হয়। মোৰ অলৰেডি মেৰিনেট কৰা হৈ গৈছে মাছখিনি। আমি পেকিং কৰিব লাগিব। পেকিং কৰাৰ আগতে মই কৈ দিছোঁ যে কলপাতখন আপোনালোকে জুইত বা গেছত সেকি লওক। মই অৱশ্যে জুইতে সেকি লৈছোঁ, তেতিয়া কলপাতখন নাফাটে। ইয়াৰ পিছত এইদৰে দি দিছোঁ। এইদৰে ভাজটো দিব লাগিব যাতে কলপাতখনৰ পৰা মাছটো ওলাই বাহিৰ হৈ নাযায়। এনেদৰে মই আটাইকেইটা বান্ধি লৈছোঁ। মই 4টা বান্ধিছোঁ, যিহেতু আমাৰ খোৱা মানুহ বেছি নাই সেইটো কাৰণে 4টা বান্ধিছোঁ। আপোনালোকে নিজৰ অনুযায়ী বান্ধিব পাৰে। ইয়াৰ পাছত মই এখন পেন লৈ লৈছোঁ আৰু তাতে মই দুটাকৈ ভাপত দিছোঁ, যিহেতু কেৰাহীখন অলপ সৰু হয়। ঢাকনি লগাই দিছোঁ। 10 মিনিটমানৰ পাছত খুলি চাইছোঁ আৰু আমি পলটাই দিব লাগিব 10 মিনিটৰ পাছত। আকৌ মই ঢাকনিখন লগাই দিছোঁ আৰু প্ৰায় 10 মিনিটমানৰ পাছত এয়া চাওক আমাৰ ভাপত দিয়া মাছ ৰেডি আছে। মই এই মাছকেইটা নমাই লওঁ এতিয়া। এতিয়া আমি পেকিংটো এখন ট্ৰে ওপৰত খুলিছোঁ। খোলোতে অলপ ভালদৰে খুলিব যাতে ভালদৰে ফাটি নাযায়, বস্তুটো মানে ওলাই নাযায়। সেয়া চাওক ইমান ধুনীয়া লাগিছে। মই এইখিনি এখন প্লেটত উলিয়াই লওঁ। প্লেটত উলিওৱাৰ পাছত দেখিবলৈ ধুনীয়া হ'বৰ বাবে অলপমান ধনিয়া আৰু অলপমান কটা পিঁয়াজ ইয়াৰ ওপৰত দি দিছোঁ। এয়া আমাৰ পূৰা ৰেডি হৈ গ'ল, খাব পৰা হৈ গ'ল। যদি আপোনালোকেও বিচাৰে এনেকুৱা এটা ৰেচিপি ঘৰতে ৰান্ধি খাব পাৰে, বহুত টেষ্টি হয়, হেল্থিও হয়। তো আপোনালোকে ৰেচিপিটো কেনেকুৱা পালে কমেণ্ট কৰি নিশ্চয় জনাব আৰু নিজৰ বন্ধু বান্ধৱীলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু যদি আপুনি এই চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব বুলি আশা কৰিলোঁ। ধন্যবাদ।